দেবকীৰ গৰ্ভত কপিল ভগৱানৰ জন্ম হৈছিল। দেৱহূতী আছিল স্বয়ম্ভু মনু আৰু শতৰূপাৰ কন্যা আছিল দেৱহূতী। আৰু দেৱহূতীৰ গৰ্ভতে কপিল ভগৱানে জন্ম লৈছিল। স্বয়ম্ভু মনু আৰু শতৰূপাৰ তিনিগৰাকী ছোৱালী আহুতি, প্ৰহুতি আৰু দেৱহূতি, আৰু দুটা দুজন ল'ৰা। সেই ল'ৰা দুজন হ'ল যে প্ৰিয়ব্ৰত আৰু উত্থানপাদ। উত্থানপাদৰ পুত্ৰ হৈছে ধ্ৰুৱ, আহুতি প্ৰহুতি আৰু দেৱহূতি। আহুতিক ঋষিসকলে লৈ দিলে, প্ৰহুতিক দিলে প্ৰজাপতিগণলৈ, আৰু দেৱহূতিক দিলে কৰ্দম ঋষিলৈ। কৰ্দম ঋষি হৈছে ৰাজৰ্ষি, তেওঁৰ গাত ৰজোগুণো আছে আৰু সত্বগুণো আছে, তেওঁ কৰ্মযোগীও। আৰু সেইকাৰণে কৰ্দম ঋষি ভগৱানৰ আদেশত এই দেৱহূতিক মানে দান কৰিলে, দেৱহূতিক দান কৰিলে। ভগৱন্তই আদেশ দিছে যে তুমি কৰ্দম ঋষিৰ ওচৰত যোৱা। আৰু কেনেকৈনো কৰ্দম ঋষিয়ে মানে দেৱহূতিক পালে এই কথা প্ৰথমতে বৰ্ণনা কৰিছে, তাৰপিছত কপিল ভগৱানৰ কেনেকৈনো জন্ম হ'ল, কিয় জন্ম হ'ল সেই কথা বৰ্ণনা কৰিছে। হে হৰি ৰাম দেৱহূতি গদতি শুনিও দি যাব সমস্তে পুৰিলা মোৰ কামান তথাপি অভয় মোক দিবা কজোৱাই যাতো মোৰ তুমি বিনে আন গতি নাই তোজো যিও সবে অনুৰূপে প্ৰতি চাৱে সংসাৰ তব কস্মৰি মোৰ দিৱে অহি জানি কতদিন থাকিয়ে থাক কিবা ব্ৰহ্মজ্ঞানী ভাল পুত্ৰ হৈ যাত পাছে কৰিও কমৰ যেন মনে হৰি হৰি যত হৈলা সিটো সবে মিছা অ তুমি হেন চালি কলভিয়া এতদিন ইন্দ্ৰিয়ৰ প্ৰীতি সাধি আয়ো কৈলক্ষীন হে মই তোমাৰ মহিমা মই নজানিয়াগি কৰিলো প্ৰসংগ মিছা বিষয় কলাগি অ দুৰ্জনৰ জনৰ সংগে সংসাৰী হয় বৈষ্ণৱৰ সংগে পুনু মুকুতি সাধয় হে সাধু সংগে হৰি কথা নুশুনে দিনৰে অজীৱন্ততে মৰা সিটো অধম পাম ৰে অ হৰিৰ মায়াই মোক কৰিলে বন্দন হে তোমাক পাইয়া মুখ নকৰিলো মন কৃষ্ণ মানে এয়া স্তুতি কৰিছে দেৱহূতীয়ে স্বামী কৰ্দম। কিয় কৰিছে? প্ৰসংগটো এনেকুৱা যে দেৱহূতী একেবাৰে নুমলীয়া কন্যা আছিল, যে মনু আৰু শতৰূপাক জন্ম দিয়াৰ আগতেই ব্ৰহ্মাই তেওঁৰ তনুৰ পৰা কৰ্দম ঋষিক জন্ম দিছে, ছায়াৰ পৰা
কৰ্দম ৰিখি ব্ৰহ্মাই জন্ম দিলে। জন্ম দি ক'লে, হে পুত্ৰ, তুমি এটা কাম কৰা, মোৰ আজ্ঞা কৰিছোঁ মই তোমাক, তুমি এই সংসাৰ ধৰ্ম পালন কৰা, তুমি বিবাহ কৰা, বিবাহ কৰি পুত্ৰ বা সংসাৰ ধৰ্ম তুমি মোৰ আজ্ঞাৰে তুমি বৃদ্ধি কৰা। তেতিয়া কৰ্দম ঋষিয়ে ক'লে, হে পিতৃ, মই আপোনাৰ আজ্ঞা পালন কৰিবলৈ মই প্ৰস্তুত আছোঁ, কিন্তু এটা কথা মই আপোনাক কওঁ, মই যিহেতু তোমাৰ পৰা মই জন্ম পালোঁ, গতিকে মোৰ গাত এতিয়া ছায়া আছে মানে মায়া আছে, ছায়া আছে মানে মায়া আছে, গতিকে মই এই দেহটো শুদ্ধ কৰি ল'ব লাগিব। প্ৰথম মই মোৰ দেহটো শুদ্ধ কৰাৰ পাছতহে মই এখন সংসাৰ পালন কৰিম। ভগৱানৰ পৰিকল্পনা তাৰ পৰাই, কৰ্দম ঋষিৰ বীৰ্যত ভগৱান যাব, গতিকে বোলে কি বোলে নহয়, মই প্ৰথমতে ভগৱন্তৰ শ্ৰী ভগৱন্তক দৰ্শন কৰিম, আৰু দৰ্শন কৰাৰ পাছত, সেই সময়ত দৰ্শনে কাম দিছিলে, ভগৱন্তক দৰ্শন কৰিলে তাৰ মনোকামনা পূৰ্ণ হ'ল, আৰু ভগৱন্তৰ পৰা যিটো বৰ মাগে সেইটো লৈ ল'ব, সেইটো ভগৱন্তৰ কৃপাৰ প্ৰাপ্তি হ'ল। গতিকে মই এটা কাম কৰিম, মই প্ৰথমতে সৰস্বতী নদীৰ তীৰত মই গৈ ভগৱন্তক ধ্যান কৰিম, আৰু ভগৱন্তক ধ্যান কৰি মই ভগৱন্তক দৰ্শন কৰাৰ পাছত মোৰ দেহটো যেতিয়া শুদ্ধ হ'ব, তাৰপিছতহে মই এগৰাকী আজ্ঞা গ্ৰহণ কৰিম। এইবুলি কৰ্দম ঋষিয়ে পিতৃক ক'লে, গতিকে মই এতিয়া আপোনাৰ পৰা আজ্ঞা মাগিছোঁ, মই ধ্যানৰ কাৰণে গৈছোঁ আৰু গ'ল, কিন্তু মই এটা কথা, যে মই অইন ঋষিৰ দৰে এনেকুৱাকৈ নকৰোঁ, কেনেকুৱা নকৰোঁ, যে মই এইখিনি হাবি জংঘলত গ'লোঁ, তাত গৈ শিলে তাত বহিলোঁ, মই নদীৰ পাৰত বহিলোঁ, মই ভগৱত চিন্তা কৰিলোঁ বা গুহা এটাত বহিলোঁ, মই সেনেকুৱা নকৰোঁ। বোলে কেনেকুৱা কৰিবা, যে মই এখন সুন্দৰ আশ্ৰম নিজে নিজৰ পৰিশ্ৰমেৰে নিৰ্মাণ কৰিম, আৰু ইমান ধুনীয়াকৈ নিৰ্মাণ কৰিম যাতে ই স্বৰ্গৰ ইন্দ্ৰৰ স্বৰ্গতকৈও ধুনীয়া হয়, কৰি মই তাত নিতৌ ভগৱানক ধ্যান কৰিম। আৰু এইবুলি তেওঁ বৰ্তমানৰ কাশ্মীৰ, যাক ভূস্বৰ্গ বুলি কোৱা হয়, সেইখন সেই সময়ত কৰ্দম ঋষিয়ে নিজৰ কষ্ট, নিজৰ বাহুবলত, নিজৰ পৰিশ্ৰমৰ দ্বাৰা সেইখন বৰ ধুনীয়াকৈ নিৰ্মাণ কৰি তাত একান্ত মনে ভগৱত চিন্তা কৰা বুলি ব্ৰহ্মাৰটো সৃষ্টি কাৰ্যটো আউল লাগি গ'ল, এহ নাম এটা ল'ৰা জন্ম দিয়ালোঁ কিবাকে, সিও এইখন সংসাৰ বিৰোগী হ'ল। তেতিয়া ব্ৰহ্মাই কি কৰিলে, নিজৰ তনুৰ পৰা, নিজৰ দেহৰ পৰা দুটা বস্তু সৃষ্টি কৰিলে, যে এটা হ'ল শাম্ভু মনু, ব্ৰহ্মাৰ মনৰ পৰা উৎপত্তি হৈছিল কাৰণে তেওঁৰ নামটো স্বয়ম্ভু, নিজে নিজে উৎপত্তি হ'ল মনৰ পৰা, স্বয়ম্ভু মনু সৃষ্টি হ'ল মনু, এই মনুৱে হৈছে মানুহৰ আদি পুৰুষ, মানুহ হ'ল সেইবাৰ, আগৰবাৰ ঋষি আছিল, দেৱতা আছিল, এইবাৰ মানুহ হ'ল, সেইকাৰণে মনুৰ পৰা মানুহ হৈছে, মনুষ্য হৈছে। আৰু ব্ৰহ্মাই মনুষ্যটো সৃষ্টি কৰিলে, লগে লগে ব্ৰহ্মাই চাৰি মুখে এই মনুষ্যজনৰ কাৰণে এটা বৰ মানে সুন্দৰ পৰিৱেশ এটা লাগিব, চাৰিওফালে কেনেকুৱা পৰিৱেশটো এবাৰ ঘূৰি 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 চালে, চোৱাৰ পৰা তেওঁৰ এই দৃষ্টিৰ পৰা, দৰ্শনৰ পৰা মানে এই পৃথিৱীৰ বিনন্দীয়া ৰূপটো দেখি এজনী ছোৱালীৰ সৃষ্টি হ'ল, নাৰীৰ সৃষ্টি হ'ল, তেওঁ হৈছে শতৰূপ, প্ৰকৃতিৰ যি শতৰূপ, বিনন্দীয়া ৰূপ, সেই ৰূপ লৈ এগৰাকী নাৰীৰ সৃষ্টি, এই স্বয়ম্ভু মনু আৰু শতৰূপা, দুইটা মনু আৰু শতৰূপাই লগ লাগি, যে পিতৃ আমি সংসাৰ পাতিম, ঠিকেই আপুনি কোৱা মতে সংসাৰ আমি কৰিব লাগিব, আপোনাৰ আজ্ঞা, কিন্তু সংসাৰ পতা নিয়মবিলাক আমাক কওঁ, আমিতো নাজানো। তেতিয়া তেওঁলোক প্ৰথম কি কৰিব লাগিব, কি নকৰিব লাগিব, সংসাৰ পাতি কেনেকৈ থাকিব লাগিব, সংসাৰত ল'ৰা ছোৱালী হ'লে আমি কি কৰিব লাগিব, পিতৃ হিচাপে কি কাম কৰিব লাগিব, মাতৃ হিচাপে কি কাম কৰিব লাগিব, এইবিলাক কওঁ। তেতিয়া
ব্ৰহ্মাই মনু আৰু হতৰূপাক দুয়োকো লগ লগাই এই সৃষ্টি কেনেকৈ সংসাৰ কেনেকৈ পাতিব লাগে ইয়াৰ সমুচিত নিয়মখিনি বেদৰ নিহিত ৰীতি নীতিৰ মাজেৰে এই সৃষ্টিৰ নিয়মখিনি লৈ মনু আৰু হতৰূপাই সংসাৰ আৰম্ভ কৰিলে। ল'ৰা দুজন হ'ল প্ৰিয়ব্ৰত আৰু উত্তানপাল, আৰু তিনিগৰাকী ছোৱালী হ'ল, ছোৱালীৰ আহুতি প্ৰসূতি আৰু দেৱহুতি। এই দেৱহুতি আছিল একেবাৰে নুমলীয়া ছোৱালী। মাক দেউতাকে ভাবিলে এই প্ৰিয়ব্ৰতেতো সংসাৰ ধৰ্ম নকৰিলে, মই আৰু ভগৱানকে চিন্তা কৰি মই সংসাৰ নকৰোঁ এইবুলি প্ৰিয়ব্ৰতে ৰাজ্যভাৰো নললে। উত্তানপাদকে ধ্ৰুৱৰ দেউতাককে সমস্তখিনি জপাই দি মই আৰু এইবিলাকত নাই, মই ভগৱত চিন্তাৰ কাৰণে গুচি যাওঁ, তেওঁ সংসাৰ বিৰোগী হৈ গুচি গ'ল। উত্তানপাত থাকিল, বাকী তিনিগৰাকী ছোৱালী বোলে এই দেৱহুতি আছিল একেবাৰে নুমলীয়া সৰু ছোৱালী। মাক দেউতাকে আলোচনা কৰিলে, আছে আছে এজনী আছে, অলপ দেৰিকৈ দিয়া দিব, দুদিনমান ঘৰতে ঘৰৰ চাউল ভাত খাক, মাক দেউতাকৰ মৰম আদৰ পাওক। এই তেতিয়া মানে দেৱহুতিক ৰাখি থৈ দিলে, ইফালে কৰ্দম লিখি গৈছে তাতে, আৰু কৰ্দম লিখিয়ে তেতিয়া ধ্যান কৰি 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 ভগৱন্ত সন্তুষ্ট হ'ল। আৰু ঠিক তাৰে আগমুহূৰ্তত ইফালে স্বয়ম্ভূ মনু আৰু শতৰূপাই এই ঘৰটোত কিমান থাকিবি আৰু, ৰাজ্যখনৰ নামটো মই পাহৰিলোঁ বাৰু, যিয়ে নহওক মই ক'ম, কিমান আৰু ৰাজ্যখনতে থাকিবি, একবাৰ পৃথিৱী ভ্ৰমণ কৰিব যাওঁ বুলি এটা কাম কৰে, ছোৱালীজনীকো লগত লওঁ, অকলেনো যামনে, এইবুলি এই মানে দেৱহুতিক লগত লৈ স্বয়ম্ভূ মনু আৰু শতৰূপাই পৃথিৱী ভ্ৰমণৰ কাৰণে ওলাই আহে। এই কাশ্মীৰ পাব আৰু তাৰে একদিন আগতে ভগৱন্ত পুৰুষে মানে কৰ্দমক দেখা দিছে ভগৱন্তক ঢুকীয়া কৰ্দমে একেবাৰে হে প্ৰভু, নাই তোমাৰ মই ভাল পাইছোঁ, তোমাক মই এতিয়া তোমাৰ সেৱাত মই সন্তুষ্ট, যোৱা তুমি, মই তোমাক দৰ্শন দি তোমাক শুদ্ধ কৰাই ল'লোঁ, তুমি এটা কথা মনত ৰাখিবা, তুমি নজনী ছোৱালী দেউতা হ'বা। কৰ্দমতো হাঁহি উঠিল, বিয়াই কথা নাই, নজনী ছোৱালী দেউতাক কৰি ভগৱানে দিলে কি ভগৱান, এই বহু আপোনাৰ আগদায় কিয় জানিছে হ'ব, কিন্তু কথা কথা নহয়, এই আমি বিয়াই কথা নাই, মই এটা উপযুক্ত পাত্ৰী লাগিব, তেতিয়াহে হ'ব। এইটো কথা চিন্তা কৰিব নালাগে, হৈয়ে আছে, তোমাৰ এই যে বিবাহ কৈছে তাতে, যে এই যে বিবাহ আমাৰ এটা জন্ম নহয় নহয়, সাত জন্ম মিলন, ইতিমধ্যে তোমাৰ কোনগৰাকী পাত্ৰী হ'ব, তুমি এনেইহে তুমি নামত ক'লে মই ঠিক কৰিছোঁ, তুমি ঠিক কৰা নাই, এই সাতটা জনমত ঠিক হৈ গুচি আহিছে, এটা জনমৰ বস্তু নহয়, যিটোৱে কৈছে ভগৱন্ত কৰিছে, তুমি কাৰ লগত বিবাহ হ'বা, সাতটা জনমৰ পৰা, আগৰ জনমত যদি তুমি ঘোঁৰা আছিলে তেওঁ ঘূৰি আছিল, এই এই বিবাহটো, এই সম্পৰ্কটো, যিটো মানে সম্পৰ্ক, এই সম্পৰ্কটো, আত্মীয় সম্পৰ্কটো সাত জনমৰ সম্পৰ্ক, গতিকে তুমি চিন্তা কৰিব নালাগে, কাইলৈ তোমাৰ ঘৰ আশ্ৰমলৈ পাতৃসহ যি পাতৃ তোমাৰ, সি আহি উপস্থিত হ'ব। তাৰপিছত ভগৱন্তই তেতিয়া কৰ্দমে আৰু এষাৰ কথা, ল'ৰা বৰ মোক আপুনি সকলো ঠিক কৰি থৈ দিছে জানি, মোক আপুনি বড়ো দিলে বোলে হয়, কিন্তু মই আপোনাক আপোনাৰ চৰণত কৰি মোৰ ফালৰ পৰা দাঙি নিদিম। ভগৱন্তে বোলে কৰা, তোমাৰোতো এটা ৰিকুৱেষ্ট ৰাখিব লাগিল, হা, গতিকে মই এটা আপোনাক মানে সেই কৰোঁ, ক্ষমা জনাই কওঁ বোলে কি, যে আপোনাৰ নিচিনা মোক এটা পুত্ৰ নগৰাকীতো ছোৱালী হ'ব বাৰু, মোৰ কথা নাই, মোৰ এটা ল'ৰা দিয়ক আপোনাৰ নিচিনা। তেতিয়া ভগৱন্তে কলে, মোৰ নিচিনাটো আৰু কোনো নাই, মোৰ নিচিনা হ'লে মই হ'ব লাগিব, মোৰ নিচিনা অদ্বিতীয় মই,
মোর দ্বিতীয়টো আৰু কোনো নাই, মই অদ্বিতীয় হলে ময়ে হব লাগিব। গতিকে হে কৰ্দম, তুমি চিন্তা নকৰিবা, তোমাৰ এই অসাধ্য সাধনা আৰু তোমাৰ আহি থকা আইগৰাকীৰ অসাধাৰণ প্ৰতিব্ৰতা, অসাধাৰণ স্বামী সেৱা, অসাধাৰণ ভক্তিপৰায়ণৰ বলত তুমি চিন্তা নকৰিবা, মই তোমালোকৰ পুত্ৰ হিচাপে জন্ম লওঁ। এমত মোক কথা ভগৱানে নিজে কৰ্দমক কথা দিয়ে। গতিকে অলপ হয় হয় ভগৱানৰ কথাই কথা ওপৰ দি উঠি যাওঁতে ও বৰ ধুনীয়া বাৰী এখন দেখিলে, ৰাস্তাৰে যোৱা মানুহ এবাৰ হ'লেও চকু যায়, বৰ ধুনীয়া বাৰী বাচ্ছে, কাৰে ঘৰ এইটো, হয়নে? বাৰীখন বৰ ভাল লাগছে দেই, ফুলে ফলে তামোলে পানে, হা বেৰাই চেৰাই একদম বৰ ধুনীয়াকৈ দিছে, একবাৰ হ'লেও চকু যায়। সেইদিনা এই যে কৰ্দমৰ পৰিশ্ৰম, কৰ্দমে যে ধুনীয়াকৈ নিজৰ আশ্ৰমখন সজাই ৰাখিছিলে, এই কথাটো লৈ মানে স্বয়ম্ভূ মানুহ চকু গ'লো, এইখন বৰ ধুনীয়া আশ্ৰমেই, এই কোনে বনাইছে, এই বলাচোন বলা, ছোৱালীজনীক লৈ এই ৰথ ৰখাই দিলে আৰু তাত, এই ৰখ ৰখ ৰখ, কাৰ আশ্ৰম মই বান্ধিছৰ কৰোঁ, বৰ কৰ্মযোগী মানুহ, হাবি জংঘল অদাৰ উপৰে হ'ব মানে। গতিকে এই যে সেইটোক লৈ ছোৱালীজনীক লৈ সতৰূপাক লৈ স্বয়ম্ভূমণিৰ ভিতৰত সোমাই যে যায় বা ঋষিমুনি, আৰু ইমান যোগী, ইমান সাধনাৰ বলত তেওঁ ইমান ধুনীয়াকৈ পৰি আশ্ৰমখন ৰাখিছে, তেওঁৰ এই কৰ্মত স্বয়ম্ভূমণি নিজেই মানে সন্তুষ্ট হৈ গ'ল, হৈ গৈ তেওঁ মানে প্ৰস্তাৱ দি দিলে, যোৱা যে তোমাৰ এই পৰিশ্ৰম, তোমাৰ এই কৰ্মশ্ৰম দেখি মই বৰ পৰম সন্তুষ্ট হৈছোঁ, তুমি যদি অনুগ্ৰহ কৰা মোৰ ছোৱালীজনীক তুমি স্বামী হোৱাৰ যোগ্য, এইবুলি এই কৰ্দম ঋষি দেৱহতী কৰ্দম ঋষিলৈ বিয়াৰ প্ৰস্তাৱ আগবঢ়ালে। আৰু তেতিয়া মাতৃভক্তৰ উপায় দেৱহতী কিছুমান অলংকাৰেৰে অলংকৃত কৰিছে, এইটো কথা অতি গ্ৰহাৰ্থ কথা, এইটো সেইটো আছে, পুৰাণটো আছে, পদ্মপুৰাণটো আছে, ভাগৱততো সেই কথাটোৰ ইংগিত আছে। এই অলংকাৰেৰে অলংকৃত কৰা শব্দটোৱে আমাৰ এতিয়া অপসংস্কৃতিত কৰিছে, কি অলংকাৰেৰে অলংকৃত কৰিছিল সেই কথাটো মই এতিয়া এটা অলংকাৰৰ কথা ক'ম, অৰ্থাৎ আমি কোন ৰূপৰ অলংকাৰকে অলংকৃত বুলি ভাবোঁ, কিন্তু বাণীভি ভূষতম অলংকৃতম, কথাৰো কিছুমান উপদেশৰো কিছুমান অলংকাৰ থাকে, সেই অলংকাৰেৰে অলংকৃত কৰিছিল। এই যে ব্ৰহ্মাৰ পৰা যে, পিতৃ ব্ৰহ্মাৰ পৰা যে সংসাৰিক জ্ঞানবিলাক যে পালে, সংসাৰখন কেনেকৈ গৈ কৰ্দমৰ লগত কৰিব লাগিব, তাৰ সেই উপদেশৰে এটা উপদেশ আছিল কি, যে হে দেৱহূতী, তুমি যেতিয়া এগৰাকীৰ পত্নী হ'লা, গতিকে তাত কৈছে যে বিপদ সময়ে তই সেনাপতি হোৱা ৰৈবি, স্বামীৰ যেতিয়া বিপদ হ'ব, তোমাৰ এটা অলংকাৰ দেই তাৰ ভিতৰত, স্বামীৰ যেতিয়া বিপদ হ'ব তই সেনাপতিৰ দৰে স্বামীৰ ওচৰে পাজৰে ঘূৰি থাকিবি, এখন ৰজাৰ ৰাজ্যখনত যেতিয়া বিপদে সেনাপতিয়ে যেনেকৈ ৰজাজনক সকলো সময়তে সস্ত্ৰম কৰি লৈ থাকে, আমাৰ অলংকাৰবিলাক আজিকালিৰ কাৰণে কোৱা, আৰু সেই সময়ৰ অলংকাৰ চাওক, আৰু সম্পদ সময়ত তই মন্ত্ৰী হোৱা ৰৈবি, আৰু যেতিয়া সুখ সম্পদ হ'ব তেতিয়া মন্ত্ৰীৰ দৰে, মন্ত্ৰীয়ে ৰজাক যেনেকৈ ভাল ভাল উপদেশ দিয়ে, সুপদ দিয়ে, সেনেকৈ তই সম্পদৰ সময়ত ভাল পদ দেখুৱাই তেওঁক মন্ত্ৰী দিয়া, মন্ত্ৰীৰ মন্ত্ৰণাতটো ৰজা চলে, সুখ সম্পদৰ সময়ত ভাল ভাল মন্ত্ৰণাৰে তেওঁক উপদেশবিলাক দিব, ভোজন সময়ত তই আই সম হইবি, যেতিয়া অন্নমুখী দিব হ'ব তেতিয়া মাতৃৰ দৰে তুমি তেওঁৰ প্ৰতি নজৰ ৰাখিবা, মাকে যেনেকৈ পুতেকক হাত মুঠি দিলে বৰ আদৰ সাদৰ কৰি কিবা এটা খাই ভাল পাইছে, বেছিকৈ বনাই দিছে বা দিছে,
হ্যাঁ কিবা এটা লাগিব কিবা এটা দিব লাগিব, আজি এইটো খাই ভাল পাইছে বনাইছে, কালি সেইটো খাই বেয়া পাইছে, নাই বনোৱা। ভোজন সময় তই আই সম শুইবি, শয়ন সময় তই ডাকি হৈ আৰুবি, শয়নৰ সমানহে তোৰ স্থানটো ডাকি। আৰু বিলাস বিহাৰে তুমি তেওঁৰ সংগী, যে যেতিয়া বাহিৰলৈ ফুৰিবলৈ যাব তেতিয়াহ'লে প্ৰথম সংগী হৈছা তুমি। কাৰণ সেনাপতি নহ'লে যদি তলৰ তললৈকে ৰজা ঘূৰি ফুৰে শত্ৰুৱে আক্ৰমণ কৰিবলৈ সুবিধা পায়। আৰু ইফালে আইগৰাকীকো ঘৰত আহি নলগাটো লগাব, অমুকত দেখিলোঁ তমুকত কৰিলোঁ, আৰু তেওঁকো গৈ তাত গৈ লগাব। গতিকে বিলাস বিহাৰে যেতিয়া ফুৰি, সেইকাৰণে শতৰূপা আৰু মনুৱে শতৰূপা আৰু মনুৱে যেতিয়া ফুৰিবলৈ আহিছে দুয়ো একেলগে আহিছে, পাৰিলে লগত ছোৱালীজনীকো লগত লৈ আহিছে, বিলাস বিহাৰ কৰিব আহিছে। বিলাস বিহাৰে তই তই তেওঁৰ সংগী, যিয়ে মনত ৰাখিব বিলাস বিহাৰৰ সময়ত বন্ধুক লগ ধৰিলে তেওঁ জানিব যে তোমাৰ কিবা ফাল্টি আছে, নকৰিবলগীয়া কামটো তাত কৰিবলৈ তেওঁ সুবিধা পাব, তুমি থাকিলে নোৱাৰে। ফ্ৰীনেছ কিয় বিচাৰে, ফ্ৰীনেছ কিয় লাগে, লাগে বন্ধু বান্ধৱ লাগিব, লগত এওঁ কিন্তু লাগে, প্ৰথম সংগী হৈছা তুমি, তেওঁ বন্ধুহে তেওঁ সংগী নহয়, তুমি থাকিলে শত্ৰু আক্ৰমণ কৰিবলৈ সুবিধা নাপায়, তোমাকো নাপায় তেওঁকো নাপায়। আৰু বৃদ্ধ বয়সত তই মোৰ অৰ্ধাংগী, যেতিয়া বৃদ্ধ বয়স হ'ব তোৰো বল যাব আধা, মোৰো বল যাব আধা, কিবা এটা কাম কৰিব লাগিলে দুয়োটাই লগ লাগিহে কৰিলে কামটো সফল হ'ব, তোৰো বল নাথাকিব মোৰো বল নাথাকিব, দুয়োটাই দুয়োটাই মিলি যেতিয়া আমি একেলগে হ'ব পাৰিম তেতিয়া কামটো সফল হ'ব। এই এটা অলংকাৰ, গতিকে এনেকৈ অলংকাৰখিনি দিছিলে। আৰু ইয়াতো এনেদৰে ভগৱন্ত পুৰুষৰ কৃপাত দুয়ো লগ লাগিলে, বিবাহ হ'ল। বিবাহ হোৱাৰ পিছত নগৰাকী ছোৱালী তেওঁলোকৰ জন্ম হ'ল। জন্ম হোৱাৰ পাছতো এই পাঠত কৈ থকা হৈছে যে দেৱহূতীৰ মনটো কিন্তু সন্তুষ্ট হোৱা নাই। এই পাঠত কৈ আছে কি কৈছে, যে স্বামী এটা কথা, মই বৰ অভাগী, তোমাৰ নিচিনা স্বামী পাই মই এই নগৰাকী ছোৱালী পালোঁ, হা মই নগৰাকী ছোৱালী পালোঁ আৰু মই মিছা বিষয়ৰ প্ৰতিয়ে বেছি আকৃষ্ট হৈ গ'লোঁ, হা মই আচলতে তোমাৰ নিচিনা স্বামীৰ পৰা যিটো বস্তু ল'ব লাগিছিল সেইটো ল'ব পৰা নাই, গতিকে হে স্বামী মোক আপুনি অনুগ্ৰহ কৰি এটি ল'ৰা সন্তানৰ উপহাৰ দিয়ক। এইবুলি দেৱহূতীয়ে কৰ্দম নেকি মিনতি কৰিছে, আপুনি এতিয়াই সংসাৰ এৰি নেযাব, কিন্তু কৰ্দম নেকিৰো কথাটো মনত আছে, ভগৱন্ত পুৰুষেতো মোক কৈছিলে মই তোমাৰ পুত্ৰ হিচাপে আহিম। ঠিক সেই সময়তে এই দেৱহূতীয়ে এইটো প্ৰাৰ্থনা কৰিছে। ইয়াত ডাঙৰ কথা এটা কৈছে যে দুৰ্জনৰ জনৰ সংগে সংসাৰী হয়, যিজনৰ মনত দুৰ্জন তেওঁ সদায় সংসাৰী হয় বুলি কৈছে। সংসাৰ শব্দটোৰ অৰ্থটো কি, সংগযোগ অসাৰ, যাৰ সংগ অসাৰ তাকে কৈছে সংসাৰ। কি অসাৰ, যে এইটোৱে অসাৰ যে যিটো বস্তুৰ কাৰণে আমি সৰ্বস্ব ত্যাগ কৰোঁ তাক কিন্তু আমি লগত লৈ যাব নোৱাৰোঁ, কিন্তু কিঞ্চিত ত্যাগ কৰি যি নাম ধন লওঁ তাক কিন্তু আমি লগত লৈ যাব পাৰোঁ। সেইকাৰণে নাম বস্তু সাৰ, সাৰ কথা বুলি কয়, আৰু সংগ তোক অসাৰ বুলি কৈছে, সংগ যাৰ অসাৰ সংসাৰ। গতিকে ইয়াত কৈছে যে দুৰ্জনজনৰ সংগে সংসাৰী হয়,
অসাৰ বস্তুকেই সাৰ বস্তু বুলি দুৰ্জনে তোমাক ল'বলৈ দিয়ে, যিটো অসাৰ বস্তু। আৰু বৈষ্ণৱৰ সংগে কোনো মুকুতি সাধ হয়, কিন্তু যদি বৈষ্ণৱজনৰ সংগ লগ লগা তুমি মনত ৰাখিবা তুমি সাৰ বস্তু তেওঁৰ পৰা পাবা। আৰু সাধু সংগে হৰিকথা নুশুনে যিনৰে, যি বৈষ্ণৱ সংগ সাধু সংগত যদি হৰিকথা নুশুনে, জানিবা যে জীৱন্ততে মৰা সেইটো অধৰ্ম পাব। তেওঁ আৰু বেলেগকৈ মৰিব নালাগে, তেওঁ নাম মাত্ৰ কৰি দি আছে যিয়ে সৎসংগত কৃষ্ণ কথা নুশুনে। গতিকে এইকাৰণে আমি আজিও আলোচনা কৰিয়ে থকা হৈছে যে ইয়াত এনেদৰে মাতৃ দেৱহুতীয়ে স্বামী কৰ্দমক এইখিনি কথা কৈছে। তেতিয়া মৈত্ৰেয় ঋষিয়ে ক'বলৈ ধৰিছে কাক বিদুৰক, যিটো কথাখিনি বিদুৰ আৰু মৈত্ৰেয়ৰ মাজত আলোচনা হয়, কি বুলি কৈছে, হে ৰাম বদতি মৈত্ৰেয় শুনা ব্যাকৰণ নন্দন, এহি মতে দেৱভূতি কৰিলা প্ৰাৰ্থন, হৰাম হাৰ্যাৰ অভিনয়ে দেখি অতি তুষ্ট হৈলা, হৰিৰ বচন স্মৰি বুলি বাট কয়, অল্পকালে তোজু গর্ভে হরি লইবে ঠাই, না পানেশ্বরী হেন ছেদ নুজাই, তোমার কল্যাণ হোক দৃঢ়বত ধরি, শ্রদ্ধায় ভকতি ভাবে মজামহা হরি। অ তেবে আসি আমাৰ যশস্যা বিস্তারী, জন্মিবন্ত ভগবন্ত তব দুঃখহানি, এরাম নকরিবা কিছু চিন্তা মনোরজিয়ানি, তব মনোরথ পূর্ণ করিব মুরানি, দেবহূতি স্বামীর শুনিয়া নিষ্টবাণী, মহাপ্রেম ভক্তি এভো জিলা চক্রপানি, হরাম পাশে প্রভু কর্দমর বীর্য অনুসরি, দেবহূতি উদরে পখিলা লীলা করি, হে কতদিনে জন্মিলন্ত ভকত বৎসল, কিবেলা হইলে ককাল মহাসুমঙ্গল। গতিকে দেৱহূতীৰ কথাত কৰ্দম ঋষি কথাখিনি আগৰ কথাখিনিও মনত কৰিল, মনত কৰাত তেওঁ ক'লে যে ভগৱন্ত পুৰুষে কথা দিয়া মতে তোমাৰ গৰ্ভত আহি ভগৱন্ত পুৰুষে স্থান দিয়ে, এয়া সকলোখিনি ভগৱন্তৰ মুখৰ বচন, গতিকে তুমি একো চিন্তা কৰিব নালাগে, তুমি এটা কৰা কাম কৰা, মই তোমাৰ অনুৰোধ ৰক্ষা কৰি মই আৰু কিছুদিন তোমাৰ লগত সংগত থাকিম। কিন্তু ভগৱন্ত গৰ্ভত ধাৰণ কৰাটো ইমান সহজ কথা নহয়, তুমি মহাভক্তিভাৱে সকলোখিনি ত্যাগ কৰি, সকলোখিনি ত্যাগ স্বীকাৰ কৰি একচিত্তে তুমি মহাহৰি চক্ৰপাণী ভগৱন্তক স্তুতি আৰম্ভ, আৰু এই স্তুতি আৰম্ভ কৰাৰ লগে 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 যেতিয়া ক্ষণ হ'ব, আহি মোৰ ঔৰসত তোমাৰ গৰ্ভত স্বয়ং ভগৱন্ত পুৰুষ আহি কিতাপ দিব। গতিকে ভগৱন্ত পুৰুষক পাবলৈও অসাধ্য সাধনা কৰিব লাগিব। দৈৱকী আৰু বসুদেৱে কিমান বছৰ কাল আৰম্ভ যে কণ্টিনিউচ দুৰ্গৰ অন্ধকাৰ কাৰাগাৰত মায়াৰ পৰা নিবৃত্ত কৰি কোনো ৰাজসুখ, কোনো ধৰ্মসুখ, কোনো কৰ্মসুখ অনুভূত নকৰি কষ্ট কৰি আধ ঘণ্টা বছৰ কাৰাগাৰত বন্দী হৈ থাকে। বন্দী হৈ থকা মানে কি, তেওঁ সুখৰ পৰা বিচ্ছিন্ন হৈ থাকিলে,
দুখ দুখ কেবল কষ্ট দুখ কষ্ট দুখ কষ্ট জিয়াই জিয়াই রাখিলে কিয় এইবিলাকে সাধনা, সেইবিলাকেই সাধনা। তাৰমানে আঠ বছৰ কাল ভগৱন্ত পুৰুষক পাবৰ কাৰণে তেওঁলোকে নিৰলস সাধনা কৰি আছে। এনেই পাব, ৰাজসুখত থাকি পাব, সাধনা লাগিব। সাধনা কৰি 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 থকাৰ ফলতহে ভগৱন্ত পুৰুষক লাভ কৰিছিলে বসুদেৱ। কিন্তু এই দেৱহূতীয়েও বহুত স্বামী সেৱা কৰিছিলে। দেৱহূতীৰ নিচিনা ধুনীয়া নাছিলে, শতৰূপৰ ছোৱালী দেৱহূতী, কিন্তু এই ভগৱন্ত পুৰুষৰ আদেশ মতে মনু আৰু শতৰূপাই কন্যাদান কৰিলে। কন্যাদান কৰাৰ মুহূৰ্তৰ পিছৰ পৰাই কৰ্দম ঋষি ধ্যানত বহি গ'ল, একো নকয় নিমিলে ধ্যানত মগ্ন হৈ গুচি গ'ল। দেৱহূতী হ'ল ইছলাম বিয়া হৈছিলোহে, তেওঁ ধ্যান যোগী হৈ গ'ল। কি কৰিব, এই মাতৃৰ বচনটো যে বিপদ সময়তে সেনাপতি হৈ আৰু তেওঁ সষ্টম হৈ চাৰিওফালে কৰ্দম ঋষিৰ ধ্যান ভগ্ন নোহোৱালৈ তেওঁ কৰ্দম ঋষি চাৰিওফালে ঘূৰি ফুৰিবলৈ ধৰিলে। সেই দেৱহূতী গৈ, সুন্দৰী দেৱহূতী গৈ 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 ছাল আৰু হাড়কেইডালৰ মাজতহে জীৱটো থাকে। কিমান কষ্ট চাওকচোন। তাৰপিছত কিছু বছৰ পাছত ঋষিৰ তপ শেষ হ'ল, সমাধি ভংগ হ'ল, ভংগ হৈ দেখিছোঁ শ্ৰাম এই দেৱহূতীক মই এনেকৈ দেখিছিলোঁ, এই দেৱহূতীৰ আজি এই অৱস্থা, এইটো মোৰ গৰু অন্যায় হৈ গুচি গ'ল। এইটো বৰ বেয়া কথা হ'ল। তেতিয়া তেওঁ কি কৰিলে, যোগ বলে দেৱহূতীক মানে এটা হ্ৰদলৈ লৈ গ'ল, ভগৱতত আছে এইটো কথা, হ্ৰদলৈ লৈ গ'ল। কৈ দেৱহূতীক ক'লে, সেই দেৱহূতী তুমি তাত জাপ মাৰি, সেই হ্ৰদত দেৱহূতীয়ে জাপ মাৰি দিলে। জাপ মাৰি দি উঠি আহিলে সেই আগৰ সুন্দৰ ৰূপতকৈও বহুত সুন্দৰ হ'ল। আৰু সেই কৰ্দমে সাধনাৰ দ্বাৰা সেই সময়তেই বিজ্ঞান প্ৰযুক্তিৰ কথাও তাতে চিন্তা যায়, এখন ধুনীয়া পুষ্পক ৰথ এখন তৈয়াৰ কৰিছে। ইমান ধুনীয়াকৈ ৰথখন তৈয়াৰ কৰিছে, মানে তাৰ উপমা দিবলৈ আজিকালি নাই, অত্যাধুনিক হিচাপত। আৰু সেই ৰথত উঠি দুইটো বিলাস বিহাৰত গুচি গ'ল। চাওকচোন এইবিলাক সাধনা, এনেই ভগৱানক পোৱা নাই, সেই তাতে স্বামী সেৱা কৰিলে। গতিকে স্বামী সেৱাৰ দ্বাৰা, আইনাতীসকলৰ বিষয়ে এটা কথা কওঁ, যে স্বামী সেৱাৰ দ্বাৰা অন্য নহয়, স্বামী সেৱাৰ দ্বাৰা ডাঙৰ বস্তু এটা গৃহতে মিলে। এইটো কথা এই বিপদ আপদৰ ক্ষেত্ৰত সেইদিনা মানে আলোচনা কৰাত কৈছোঁ, এইটো হৈছে ভোগ। স্বামী সেৱাৰ দ্বাৰা ভোগ মিলে, গতিকে পত্নীৰ ভোগ স্বামী সেৱাতহে আছে। স্বামী সেৱা নকৰিলে যি ভোগ মিলে সেইটো অভোগ। স্বামী সেৱা কৰিলে তোমাৰ গৃহতে আহি ভোগ মিলিব, কাৰণ স্বামী গুৰুৰ সেইটো দায়িত্ব। এই কথাখিনি ইয়াতো সেই তাকে কৈছে যে স্বামী সেৱা কৰাৰ ফলত আজি মানে দেৱহূতীৰ গৰ্ভত ভগৱন্ত পুৰুষ নিজে, গতিকে ইয়াত এটা ডাঙৰ কথা। আৰু সেইকাৰণে কৈছে যে মনত ৰাখিবা কি, যে পিতৃগুৰু আমাৰ আদ্যগুৰু, পিতৃগুৰু সংসাৰী লোকসকলৰ কাৰণে তিনিজন গুৰু থাকে। এই কথা বিপ্ৰ দামোদৰকেই কৈছে, কোনে কৈছে, ভগৱন্ত পুৰুষে কৈছে। ভগৱন্ত পুৰুষে বিপ্ৰ দামোদক এই কথা কৈছে যে সংসাৰী লোকৰ কাৰণে তিনিজন গুৰু আছে, তাৰে প্ৰথম গুৰু আদ্যগুৰু হৈছে আমাৰ পিতৃগুৰু। কিয় পিতৃগুৰু, আদ্যগুৰু কিয় পিতৃগুৰু, যে আদ্যগুৰু আমি চাৰিটা বস্তু পিতৃৰ কাৰণে লাভ কৰিছোঁ, আৰু সেই চাৰিটাকে গুৰুজনাই বাৰে বাৰে ভৱসী প্ৰশংসা কৰিছে, শাস্ত্ৰই প্ৰশংসা কৰিছে, গুৰুৱে প্ৰশংসা কৰিছে, ঋষিসকলে প্ৰশংসা কৰিছে, দেৱতাসকলে প্ৰশংসা, ব্ৰহ্মাইও কৈছে
সেই চাৰিটা বস্তু, যিটো বস্তু আমি পিতৃৰ কাৰণে পাইছোঁ, মাতৃৰ কাৰণে, মাতৃয়ে ধাৰণা কৰিছে তাক পিতৃৰ কাৰণে, সেইকাৰণে পিতৃ প্ৰথম গুৰু। এতিয়া চাওক কি পাইছোঁ, যে এক নম্বৰ যে আমাৰ পিতৃপুৰুষ কলিযুগত জন্ম হোৱা কাৰণে আমিও কলিযুগত জন্ম পালোঁ। পিতৃপুৰুষ কোন যুগৰ? কলিযুগৰ, হয়নে নহয়? পিতৃপুৰুষ যদি আমাৰ দাপৰ যুগৰ হ'লহেঁতেন আমিও দাপৰ যুগত জন্ম পালোঁ। এক নম্বৰ, কাৰণ পিতৃৰ ঔৰসতহে প্ৰথম জীৱস্থিতি থাকিল, মাতৃয়ে তাক ধাৰণহে কৰে। এইটো এটা ডাঙৰ কথা, মাতৃয়ে ধাৰণ কৰে, পিতৃৰ ঔৰসত স্থিতাপিল। গতিকে পিতৃপুৰুষ কলিযুগৰ কাৰণে আমিও কলিযুগত জন্ম পাইছোঁ, পিতৃ মনুষ্য হোৱা কাৰণে আমিও মনুষ্য জনীৰ জন্ম গ্ৰহণ কৰিব পাৰে। পিতৃ যদি আমাৰ বেলেগ জীৱ হ'লহেঁতেন আমি বেলেগ জনীলৈ গুচি গ'লোহেঁতেন। কলিযুগ দুই নম্বৰটো হ'ল মনুষ্য জন্ম, কাৰ কাৰণে পাইছোঁ? মাতৃৰ কাৰণে পোৱা নাই, পিতৃ মনুষ্য, সেইকাৰণে আমি মনুষ্যজনীলৈ আহিছোঁ। হয়, পিতৃ ভাৰতবৰ্ষৰ কাৰণে আমি জন্মসূত্ৰে ভাৰতীয়। গুৰুৱে বৰ্ণনা কৰিছে, কলিযুগ নৰদে ভাৰত বৰিষ আৰু পিতৃপুৰুষে আমাৰ এই গুৰু দুজনাৰ এই হৰিনাম মহাধৰ্ম গ্ৰহণ কৰি তাক আদৰ্শগতভাৱে আমাৰ মাজত দিয়াৰ কাৰণে আমি সেই হৰিনামো পিতৃৰ কাৰণে লাভ কৰিছোঁ। পিতৃ যদি শাক্ত হ'লহেঁতেন বেলেগ কিবা বেলেগ ধৰ্মাৱলম্বী লোক হ'লহেঁতেন আমি এই বস্তুটো কাৰ কাৰণে হ'লো? পিতৃৰ কাৰণে পালোঁ। আমি বৈষ্ণৱ ঘৰত জন্ম পাইছোঁ, ভাগৱতৰ আদৰ্শ পাইছোঁ, গুৰু দুজনাৰ নিচিনা গুৰুক গুৰু বুলিব পাইছোঁ, এই চাৰিটা বস্তু আমি পাইছোঁ না, সেইকাৰণে পিতৃক সংসাৰী লোকৰ আদ্য গুৰু বুলি পাইছোঁ। এই চাৰিটা কিন্তু কোনেও অস্বীকাৰ কৰিব নোৱাৰে, কোনেও অস্বীকাৰ কৰিব নোৱাৰে পিতৃৰ কাৰণে না কৰা বুলি। গতিকে আদ্য গুৰু হ'ল পিতৃ। গতিকে ইয়াতো সেইদিনাখনে কৈছে যে প্ৰথম কৰ্দম ঋষিৰ ঔৰসত দেৱহূতিৰ গৰ্ভত কপিল ভগৱানে জন্ম গ্ৰহণ কৰিবলৈ লৈছে। এ হৰি ৰাম, হে ৰাম জয় জয় কৃষ্ণ বুলি যত দেৱ বিমান ৰহন্তে ধাৱে পুষ্প বৰিষ পাছে সিটো কৰ্দমৰ আশ্ৰম কপতি ঋষিগণ সময় আসিল অন্ত প্ৰজাপতি পৰম প্ৰীতি আসিবাৰ দেখি কৰ্দমেতে শন গাঁও চালি উঠিল অন্ত হৰষিত মনে গন্ধে পুষ্পে ধূপে দীপে পৰিলা পূজন অবশিলন্ত বিধি চিন্তি কৃষ্ণৰ চৰণ অতত্ব জ্ঞান কহিবাক লাগি কৃপাময় নিজৰ অংশে তানে গৃহে হৈলে কয়ুদয় ঐহাক নজানি ঐহাক জানিয়া ব্ৰহ্মা আনন্দ হৈলন্ত দেৱহূতি কৰ্দমক বাক্য বুলিলন্ত। তাৰপিছত সেই দেৱহূতিৰ গৰ্ভত ভগৱন্ত কপিল ভগৱানে জন্মগ্ৰহণ ঠাই ল'লে। ঠাই লোৱাৰ পিছত সেই কৰ্দম আৰু দেৱহূতিৰ পুত্ৰ হিচাপে জন্ম পালে। এই ভগৱন্ত পুৰুষ জন্মিবৰ কথাটো জানি কৰ্দমৰ আশ্ৰমলৈ পিতৃ ব্ৰহ্মা ব্ৰহ্মা আহি উপস্থিত হ'ল। ব্ৰহ্মা আহি কি কৰিলে, হে ৰাম শুনিও কৰ্দম পুত্ৰ মোৰ পূজা যত নিকপত চিত্তে তাক
কৰিলি সমস্ত অজাতু মোৰ বচন ক হৃদয়ত ধৰি অৱতিলি সৃষ্টি কৰ্মে হৰিষিত কৰি। যে ব্ৰহ্মাই ক'লে যে তুমি প্ৰথমতে যদিও অমান্তি হৈছিলা, ঠিকেই, তুমি মোৰ কথা ৰাখিলা, অৰ্থাৎ তুমি সংসাৰ ধৰ্ম কৰি তুমি সংসাৰ কৰিলা। এ হৰি নাম অ এহি মানে পুত্ৰৰ পিতৃক শুশ্ৰূষণ গৌৰৱ ধৰয় যেবে পিতৃৰ বচন এহি তুজিও হব পৰম সুন্দৰী ইটো লিখি সমস্তক দিও ৰংগ কৰি। গতিকে পুত্ৰৰ এইটোৱে কাম যে পিতৃৰ কথাখিনি বচনখিনি ৰক্ষা কৰিব। পুত্ৰ শব্দটোৰ অৰ্থ পুত মানে নৰক, পুত নৰক, পুত নামৰ নৰকৰ পৰা যি পুত্ৰ যিজনে উদ্ধাৰ কৰে, পুত নামৰ নৰকৰ পৰা যিজনে যুৱক উদ্ধাৰ কৰে সেইটোৱে হৈছে পুত্ৰ। পুত যুগ উত্ত, উত্ত মানে উদ্ধাৰ, সংস্কৃতৰ শব্দ। পুত নামৰ নৰকৰ পৰা যুৱক যেতিয়া যি পিতৃয়ে উদ্ধাৰ কৰে, কেনেকৈ উদ্ধাৰ হয়? মোৰ লয়ালোকৃপালু গুৰু মহাপুৰে কৈছে যে যাৰ পুত্ৰ সবে ঐত হৰিত শৰণ লয় হৰি গুণ গাৱে শুদ্ধভাৱে যদি দুগ্ধ গীত মধু নদীৰ জলকপিয়া পিতৃগুণে তৃতীয় কথা। যে যাৰ পুত্ৰসকলে ভগৱন্তৰ শ্ৰীচৰণত শৰণ লৈ তেওঁ শুদ্ধভাৱে হৰিনাম গুণানুকীৰ্তন কৰে, শ্ৰৱণ কীৰ্তন কৰে, আৰু তেতিয়া পুত্ৰৰ সেই কৰ্মই পিতৃসকলক সেই পুত নামৰ নৰকৰ, পুত নামত নৰকত কি হয় যে পুত নামৰ নৰকত অকল মানে পুঞ্জ, পুঞ্জ মানে কি পুষ, পুষ ভক্ষণ কৰা। চাওক ডাঙৰ কথা আছে, কেনেকুৱা অধোগামী জীৱলৈ আহে মনুষ্য, মনুষ্যৰ পৰা পুষ খোৱা জীৱ, তেজ খোৱা নহয় পুষ খোৱা জীৱ হয়। সেই জীৱক যেতিয়া পুত্ৰ ইয়াতে হৰিনাম কৰিব কিবা কাৰণত কৰ্মফলত তেওঁ নৰকগামী হৈছে। পুত নামৰ পুত, পুষ নামৰ পুষ নামৰ নৰ ৰক্ষাই সি জীৱ জন্ম হৈছে, সি জন্ম হৈছে, কিন্তু হৰিনাম লোৱাৰ ফলত তেওঁ যাৰ পুত্ৰ হ'ব এতিয়া হৰিত শৰণ লয় হৰি গুণে গায় শুদ্ধ দধি দুগ্ধ ভিত মধু নদীৰ জলক প্ৰিয়া পিতৃগণে দেৱী দিব পাৰে। যে তেওঁ আৰু সেইবিলাক বস্তু খাই থাকিবলগীয়া হোৱা নাই, পুষ খাই থাকিবলগীয়া হোৱা নাই, তেওঁ এইবাৰ দধি দুগ্ধ ঘিত মধু নদীৰ জল এইবিলাক খোৱা মনুষ্যলৈ পৰিৱৰ্তন হৈ গুচি আহিল, তৃপ্তি পালে, তৃপ্তি পাই তেওঁ ভগৱন্তৰ পৰম কৃপা প্ৰাপ্ত। পুত্ৰৰ সেইখিনি কৰ্মই তেওঁ উদ্ধগতি, কেনেকৈ উদ্ধগতি দিলে, যিয়ে পুষ্কাই জনম জনম লৈছিলে তাক একেবাৰে দধি দুগ্ধ ঘিত মধু খোৱা একেবাৰে উচ্চস্তৰীয় এটা স্থানলৈ লৈ গুচি আহিল। যদি দুগ্ধ ঘিত মধু কোনে খায়, যদি দুগ্ধ ঘিত মধু কোন কাৰ খায় তৃপ্তি, কোনে তৃপ্তি পায়, যি উচ্চ বংশজাত লোক সাধু মহন্ত সন্তসকলে যদি দুগ্ধ ঘিত মধু এইবিলাক খাই তৃপ্তি পায়, মনুষ্যই তৃপ্তি পায়, পুষ্কাই কোনবিলাকে তৃপ্তি পায়, চাওকচোন সেইটো এটা নৰক। যি পিতৃয়ে সেই কাম কৰি আছিল তাক পুত্ৰৰ সেইখিনি কৰ্মই একেবাৰে কিমান ওপৰলৈ তুলি তুলি দিলে। গতিকে এই কামটো হ'ল সেইটো, এ হৰি ৰাম, হে ৰাম পুত্ৰ ক জানিলো এন্তে জগত আধাৰ অ কপিল নামক ধৰি ভৈলাই অৱতাৰ অ শুনিও মানৱী কহোঁ স্বৰূপ বচন তোজো গৰ্ভে ভৈলা জাত কৈত ভৱৰ্ণন অবিদ্যা সংশয় গ্ৰন্থি চেৰি বেলুকৰ পৃথিৱী পৰ্যত কি ফুৰি বাহা নিৰন্তৰ হুবে কপিল নাম লোক তবিৰিত অ তোমাৰ য শস্য বঢ়াই বন্ত প্ৰতিনিত অ এহি মতে আদেশিলা দুখ সৃষ্টি কৰ অৰ্দমে পিতৃক পূজা কৰিলা বিস্তৰ কুমাৰ নাৰদ পঞ্চ পুত্ৰ লয়া সংগে হংসে চাৰি ব্ৰহ্মা হংসে চৰি ব্ৰহ্মা নিজৰ স্থান গৈলা ৰংগে
গতিকে যেতিয়া ব্ৰহ্মাই নিজৰ বোৱাৰী বোৱাৰী মানে দেৱহূতিক কৈছে যে তুমি তুমিতো বৰ সুপুত্ৰ লাভ কৰিলা, ভগৱন্ত পুৰুষক লাভ কৰিবা, চিন্তা নকৰিবা, তোমালোকৰ যশস্যা চাৰিওফালে বঢ়াই দিব আৰু এই ভগৱানে তোমাক একেবাৰে মনৰ সকলো সংশয় দূৰ কৰিব। এই ভগৱানে তোমাক সাংখ্যযোগ ক'ব, ভক্তিযোগ ক'ব, সকলো যোগৰ কথা ক'ব আৰু কেনেদৰে ভগৱানক পাব পাৰি এই মুক্তিৰ কথা সকলো ক'ব। এইদৰে ব্ৰহ্মাই বিদায় লৈ নাৰদ প্ৰমুখে সকলোৰে সৈতে বিদায় ল'লে আৰু বিদায় লৈ এ হৰিনাম হে ৰাম হৰি ৰাম অপিতিৰ বচনে কৰ্দমেও তাত পৰে দুহিতা কবিহা দিলা অনুৰূপ বৰে। যেতিয়া নজনী কন্যা আছিলে নহয়, সেই নজনী কন্যানো কাক কেনেকৈ দিয়া দিলে আজি এইখিনি কথা বৰ্ণনা আজি এই ভাগৱত কথা তাৰ মনত ৰাখিব। এৰা মৰিচিত কলা যে মৰিচিত মৰিচি লিখি তাত কলাত দিলে আৰু অত্ৰিত অনুসুয়াত দিলে, অত্ৰি লিখি তাত অনুসুয়াত দিলে। অয় অংগিৰাত শ্ৰদ্ধা যে অতুত দিলা ক্ৰিয়া, অংগিৰা ঋষিৰ তাত শ্ৰদ্ধাক দিলে আৰু প্ৰতুত ক্ৰিয়াক দিলে। অৰাম পুলস্থিত হৰ বিগুৰ্ভি পুলহত গতি ভৃগু খ্যাতি বশিষ্ঠত দিলা অৰুন্ধতি। হে ৰাম অৰ্থবাত শান্তি এহি নৱ কন্যা জন নৱ প্ৰজাপতিত দিলন্তৰংগ মন। গতিকে এনেদৰে নৱ প্ৰজাপতিত, প্ৰজাপতি মানে হৈছে ৰজা, এওঁলোকে ৰাজঋষি, ঋষি হৈও ৰজাৰ নিচিনা জীৱন যাপন কৰে, সেইকাৰণে মনে কৰ্দমৰ লগত মিলিছে। অকল ঋষি হৈ সেইটাই নাথাকে, ৰাজঋষি প্ৰজাপতি শব্দটোৰ ৰজাবিলাকক যে পালন কৰে ৰজা, এওঁলোক ৰাজা ঋষি, ৰজা হৈও জনক যেনেকৈ ৰজা ঋষি আছিল এওঁলোক ৰজা ঋষি ৰাজনীতি। গতিকে প্ৰত্যেককে নজনী কন্যা দি দিলে। অ ঋষি সবে কন্যা পাই আনন্দিত হইলা কৰ্দমত আজ্ঞা পায়া নিজ স্থানে গইলা। অ পাছে মুনি পুত্ৰ কজানিয়া নাৰায়ণ ৰহস্যক প্ৰণামিয়া বুলিলা বচন। তাৰপিছত কৰ্দম মুনিয়ে গম পালে যে এয়া মোৰ ভগৱান আহি মোৰ ঘৰ সেই জন্ম ল'লে মোৰ গৃহত আহি, গতিকে ৰহস্য স্থানত গৈ তেওঁ প্ৰণাম জনালে। হে হৰিনাম হে বিদুৰ বদতি শুনা গুৰু মুৰবাণী কপিল স্বৰূপে দেৰি দেৱ পদ্ম অ যিটো যিটো কৰ্ম কৰিলন্ত কৃপা ময় আকমুত কহি উপজেৱে দায়া হয় অৰাম প্ৰভুৰ চৰিত্ৰ শুনিবাক ইচ্ছা যায় অ যত শুনো তভু মূৰ তৃষ্ণা নপলাই অৰাম নিগৰতি শোক শুনাই উত্তৰ আনন্দন বিদুৰে কৰিলা হৰি কথা কপাৰ্থন শুনি তুষাৰুৰ পুত্ৰই আনন্দিত হৈলা কপিল প্ৰভুৰ কথা কহিবা কলা। Thank you.